এই কথাখিনি এই কাৰণে প্ৰসংগত অনা হৈছে, আমি যে ফাঁকি মাৰো, নামঘৰত ফাঁকি মাৰো, ঈশ্বৰৰ কথা শুনাত ফাঁকি মাৰো, সকলোকে ফাঁকি মাৰো, এই ফাঁকি মৰা ব্যৱস্থাটো হলে আমাৰ কৰ্মৰ দোষেই আমি কি হ'ব, আমাৰ জীৱন যাব। আজি বেদনী দিয়ে তেওঁ আনন্দিত হৈছে, সুযোগ পাইছে আৰু আমাকো সুযোগ দিছে, কিন্তু আমি সুযোগ গ্ৰহণ কৰিব নোৱাৰি ফাঁকি মাৰোঁতে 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 মাৰোঁতেই এদিন আমাৰ অন্তিম সময় আহি পৰিব, আৰু অন্তিম সময় অহাৰ লগে লগে আমাৰ কি হ'ব, হুকুম দিব, আৰু হুকুমৰ লগে লগে আমি কি হ'ব, আমি আৰ্জন কৰা ফল আমি সংগ্ৰহ কৰিম। আইভাৱসকল, আপোনালোকৰ জীৱনত যদি সুসন্তান লাভ কৰিছে তেতিয়াহ'লে আপোনালোকে উপলব্ধি কৰক এয়া আপোনালোকৰ পুণ্যৰ ফল। মাক দেউতাকে আৰব্ধ জীৱনত যদি পুণ্য কৰি থৈছে তেতিয়াহ'লে সুসন্তান লাভ কৰিব, আৰু যদি দুষ্ট সন্তান লাভ হৈছে তেতিয়াহ'লে আপোনাৰ আৰম্ভ কৰ্মৰ পাপ আছে। আপোনাৰ সন্তানটো আপোনাৰ ভাইজা, আপোনাৰ সতি সন্তানে আপুনি কিমান পুণ্যবান এই কথাটা উপস্থাপন কৰিব। কিছুমান গৃহত সতি সন্তান ভাইজাৰ পৰা সুখেৰে গৃহবিলাক চলা নাই, অৰ্থাৎ সেই স্বামীজনৰ পূৰ্বজন্মৰ দুখ আছে, পাপ আছে, আৰু পাপৰ ফলত তেওঁ আজি কি হৈছে, ভাইজাৰ পৰা আৰু সতি সন্তানৰ পৰা দুৰ্ভোগ ভুগিব লগা হৈছে। বা পত্নীগৰাকীয়েও জীৱনত পাপ কৰ্ম কৰি থকাৰ কাৰণে তেওঁ জীৱনত এজন প্ৰকৃত স্বামী পৰা তেওঁ বঞ্চিত হৈছে। তেওঁ ঘৰত যিমানেই ভাল কাম নকৰক, ৰাতি 12টা বজাত আহি স্বামীজনে দৰ্জাখন গুৰিয়াইহে বুলিছে আৰু আহি থোৱা ভাতখিনি আইগৰাকী গালে মাৰি হুলস্থুল কৰি মাৰপিট কৰিহে দিনভৰ কটাইছে। এয়া হ'ল সেই আইগৰাকী পাপৰ ফল, তেওঁ জীৱনত পাপ কৰ্ম কৰি অহাৰ কাৰণে আজি তেওঁ তেনেকুৱা দুখ ভুগিব লগা হৈছে। গতিকে এই মনুষ্য জন্ম তিনিবাৰ পোৱা যায়। আপোনালোকে এই কথাটো অনুভৱ কৰক যে আমাৰ দুটা জীৱন ইতিমধ্যে পাৰ হৈছে, এইবাৰে আমাৰ শেষৰ জীৱন, আৰু এই জীৱনত যদি আমি নাম ধন ফল যদি আমি সংৰক্ষণ নকৰোঁ তেন্তে নিশ্চয় আমি আমাৰ পৰ জীৱনত আমি কিন্তু লঘোণে ভোগে থাকিব লাগিব। কৃষ্ণ, হে ৰাম পুনৰ ৰামনে তুমি হেন দেৱ দেৱী ক্ষুদ্ৰ দেৱতা ককৰে হেৱ তুমি দিলে ব্ৰাহ্মণ পত্র খালি কৃষ্ণর হস্ত দিল
বেদনিধিয়ে গৈ ভগৱানৰ চৰণৰ পত্ৰখিনি পত্ৰখন অৰ্পণ কৰিছে আৰু ভগৱান প্ৰভুকে তেওঁ সা সন্মান জনাই কৈছে এই কথাখিনি মই জানি আছো মোৰ অন্তৰ্জামী হিচাপে গোটেই কথাখিনি জানি আছো হে বিপ্ৰ তুমি যিখন পত্ৰ আনিছা সেই পত্ৰখন তোমাৰ শ্ৰীমুখৰ দ্বাৰাই পাঠ কৰি দিয়াছো মই শুনি যাওঁ এহি বুলি পত্ৰখানি কৃষ্ণৰ হস্তত দিলা মৃদু মেলি চাহিলা মাধৱে বিপ্ৰক বুলন্ত তুমি আপুনি পঢ়িও গুৰু শুনি মই থাকো ব্যৱহাৰ মই প্ৰেমভাৱে আনন্দ মনেৰে মই এই পত্ৰখন শ্ৰৱণ কৰো হে ৰাম কৃষ্ণ আইতা হিৰে ধৰি বেদ নিধি পত্ৰ ধৰি পঢ়িবে লাগিল আমি দুপৰি ৰুক্মিণীৰ বাক্য স্বয়ন্তে অমৃত বয় এক চিত্ৰে শুনন্ত মুৰাৰী হে ৰাম ৰুক্মিণীৰ বাক্য স্বয় হে ৰাম ৰুক্মিণী বদতি হে ৰাম ভুৱন সুন্দৰ প্ৰভু কৰুময়ী কোটি নমস্কাৰ শুনিত দুৰ্প গুণ লাদ কাদ তেজি মন তোমাতে হে বকিল হে ৰাম যিটো প্ৰভুত যুগুনে শুন কাজ নৰমানে নিখিল পাতক কৰে ক্ষয় আকে শুনি ভৈলো ভুল সুতো তদু পদ ফুল জানি দায়া কৰা কি পাময় হে ৰাম তলুই কমোহন প্ৰভু শুনি আছো তদুৰূপ কুটি মদনেও সমনুই এহি শুনি মনে শুনি বলিলো স্বামী বুলি তোমাকেহে এক চিত্ৰ হুই হে ৰাম জানো বোলা অদ্ভুত ৰাজাৰ কন্যাই কিটো আপুনি পঠালে স্বামী বৰি নুহিকে আশ্চৰ্য ইটো তদুৰূপ গুণ শুনি চিত্ত পধৰিবোৰ কৰি হে কৃষ্ণ হে কৃপা মই তিলুক বিজয়ী ভুৱন ভুলোৱা সেই পৰমেশ্বৰ তোমাৰ ৰূপ গুণৰ কথা মই শুনিছো তোমাৰ ৰূপ গুণৰ কথা শুনি তোমাৰ চৰণতে মোৰ মন প্ৰাণ অৰ্পণ কৰিছো মোক মোৰ জ্যেষ্ঠ ভাতৃসমে মোক বিবাহৰ দিন ধাৰ্য কৰিছে হে কৃষ্ণ হে দয়াময় তুমি মোক ভাইজা হিচাপে গ্ৰহণ কৰি মই তোমাক স্বামী হিচাপে বৰণ কৰিব খুজিছো হে ৰাম কুণ মহাৰূপতি কুণৱতী গুণৱতী আছে ইটো কন্যা সংসাৰত কন্যা কালে তুমি হেন সমান স্বামীক পাই নভজিয়া ভজিব কালত হে ৰাম উলেখিলে ৰূপে গুণে তৰুণময়ে প্ৰভাৱে তোমাক সম নাই এতেকে তোমাক মই নিশ্চয় কৰিলো স্বামী দেহা কবিলো তোপাই যেতিয়া মোৰ কন্যাকাল হৈছিল কন্যাকালৰ পৰা মই মোৰ জীৱনত বহু স্বামীৰ সান্নিধ্য মই দৰ্শন হৈছিল কিন্তু সমস্ত স্বামীৰ কথা নাভাবি তোমাৰ চৰণতে মোৰ মন আৰু প্ৰাণ অৰ্পণ কৰিছো হে কৃষ্ণ তুমি মোৰ দৃষ্টিত
সর্বগুণ বিদিত তোমার রূপ যৌবনে মোক মোহিত করেছে আর সেইহে তোমার রূপ যৌবন মুগ্ধ হয়ে তোমাক মই স্বামী হিসাবে ভজিব বিচার হে রাম হেন দানি দাখি করি প্রভু মুকনিয়া করি আপনি আহিয়া বাহু
চতুৰংগ হে কিছু লোকে ঘোঁৰাত উঠি যুদ্ধ কৰে কিছু লোকে হাতীত উঠি যুদ্ধ কৰে কিছুমানে খোজেৰে যুদ্ধ কৰে আৰু কিছুমানে নৌকা বা ৰথৰে এনেধৰণে যুদ্ধ কৰে এইটো চতুৰংগ সৈন্য বুলি কয় আৰু তেওঁ কৈছে যে তুমি চতুৰংগ সৈন্যলৈ আহা তোমাৰ ঘৰৰ লগত হয়তো বিভিন্ন দুষ্ট ৰজাৰ যুদ্ধ হ'ব আৰু যুদ্ধত তুমি পৰাজয় বৰণ কৰোৱাই মোক তুমি উদ্ধাৰ কৰিব লাগিব হে ৰাম নামত অজিত তুমি লীলায়ে নিবাস আমি দৈত্য জৰাসন্ধ আদি কৰি মৰ্দিয়া হবাৰ বল ৰাক্ষস বিবাহে মোক বিহা কৰি নিয়া হৰি কৃষ্ণ আৰু ৰুক্মিণী বিয়াখন ৰাক্ষস বিবাহ আমি সেইদিনা বিবাহ অনুষ্ঠানত সাত প্ৰকাৰৰ বিবাহৰ কথা কৈছিল ব্ৰহ্ম বিবাহ দেৱ বিবাহ প্ৰজাপতি বিবাহ ৰাক্ষস বিবাহ অসুৰিক বিবাহ পিখাচ বিবাহ এনেকে কৈ আমি আঠ প্ৰকাৰ বিবাহৰ কথা কৈছিল ৰাক্ষস বিবাহ কাক বোলে বলপূৰ্বক ভাৱে কন্যাৰ সন্মতি সত্ৰে বলপূৰ্বকভাৱে যুদ্ধ কৰি সকলোকে গ্ৰহণ কৰি কন্যা হৰণ কৰি লৈ আহিব পৰা ব্যৱস্থাটোকে ৰাক্ষস বিবাহ আজি লক্ষ্মীস্বৰূপৰ ৰুক্মিণী কৃষ্ণৰ প্ৰতি সন্মতি আছে কিন্তু ঘৰখন সন্মতি নাই আৰু ঘৰখন সন্মতি নোহোৱাৰ কাৰণে কৃষ্ণৰ প্ৰভুৱে কি কৰিব লাগিব সকলোকে যুদ্ধ কৰি দমন কৰি ৰুক্মিণীক হৰণ কৰি লৈ যাব লাগিব এইখন ৰাক্ষস বিবাহ যেনেকে দম দি পেলাই কন্যাক দ্ৰুতবস্তি লৈ অহাৰ ব্যৱস্থাটো ৰাক্ষস বিবাহ সেইকাৰণে কৈছে যে তুমি অজিত অজিত মানে কোনোদিনেই পৰাজয় বৰণ নকৰা অজিত বুলি নামতো অজিতত তুমি লীলায়ে জিনিবাছা দৈত্য জৰাসন্ধ আদি কৰি দৈত্য জৰাসন্ধত যেনেকৈ তুমি প্ৰতি মুহূৰ্ততে পৰাজয় বৰণ কৰি আছা নামত তুমি অজিত মৰ্দিয়া হোৱাৰো বল ৰাক্ষসৰ বিবাহে মোক বিহা কৰি বিয়া পাৰ তুমি মোক ৰাক্ষস বিবাহৰ জৰিয়তে মোক বিয়া কৰি লৈ গলা হে ৰাম যেবে বোলাহি গোপালে বল কমা দিবো মই তাক লাগি কিছু চিন্তা নাই হে বোলাহি গোপালে বল কমা দিবো মই তাক লাগি কিছু চিন্তা নাই ৰাজাৰ কুমাৰী তুমি অন্তেক সপুৰত তোমাকেহে পাইলো কোন ঠাই এতিয়া ভগৱন্ত প্ৰভুৱে চিন্তা কৰিছে যে তুমি ৰাজকুমাৰী তোমাৰ দাসীসকলৰ সৈতে তুমি অন্তেকপুৰত থাকিবা মই যেনিবা যামেই তোমাক মই কেনেকে লগ পাম তেতিয়া দিনত ফোন নাছিলে নহ'লে ফোনেৰে সুধি ল'ব পাৰিলেহেঁতেন কিন্তু এতিয়া আকৌ চিঠি লিখিব লগা হৈছে ভগৱন্ত প্ৰভু বেদনি দিয়ে যিখন পত্ৰ আনিলে গোটেই কথাখিনি কয় এতিয়া ভগৱন্ত প্ৰভুৱেও ৰুক্মিণীৰ কথা মানি তেওঁ উদ্ধাৰ কৰিবলৈ প্ৰস্তুত হৈছে যদিও তুমি দাসীৰ সৈতে ৰাজকুমাৰী অন্তেকপুৰত থাকিবা মই গৈ ক'ত বিচাৰি পাম এতিয়া আকৌ তেওঁ চিঠি লিখিছে কি বুলি লিখিছে শুনো ভাল লাগে কথা হে ৰাম বন্ধু বান্ধৱ কত নামাৰিলে কেনে কৰি বিহাময়ী কৰিব তোমাক ইহাৰ উত্তৰ প্ৰভু শুনি উপ কহো মই নলাগে বান্ধৱ বধিবাক চিঠিখনতে প্ৰশ্নৰ উত্তৰ আছে কৈছে যে তুমি অন্তেকপুৰত থাকিবা মই কেনেকৈ বিচাৰি পাম আৰু তোমাৰ বন্ধুবৰ্গক বধ নকৰিলে মই তোমালোকক কেনেকৈ উদ্ধাৰ কৰিম মই যদি যুদ্ধ কৰোঁ তেন্তে তোমাৰ বন্ধুবৰ্গটো মৰিব কিছুমান তোমাৰতো ভাল পোৱা মানুহ থাকিব সম্পৰ্কীয় মানুহ থাকিব তোমাৰ দাদাক বধ কৰিব লাগিব যুদ্ধ কৰিলেতো হ'বই আৰু তেতিয়াতো তোমাৰ সেই আত্মীয় কুটুমখিনি বধ নকৰাকৈতো মই তোমাক ফোন কৰি আনিব নোৱাৰিম এতিয়া ৰুক্মিণী আয়ে কৈছে মই তাৰ উত্তৰ দিছোঁ শুনা
তুমি নালাগে বান্ধবক বধিব কি বুলি দিছে বৰটো হে নাম আমাৰ ৰাজ্যত হেন আছে এক পোলা ছাৰ আগৰপৰা কৈছে বন্ধু বান্ধৱ অকটো নামাৰিলে কেনে কৰি দিহা মই কৰিব তোমাক ইহাৰ উত্তৰ প্ৰভু শুনিও কহো মই নলাগে বান্ধৱ বধিবা এতিয়া উত্তৰটো কি বুলি দিছে আমাৰ ৰাজ্যত হেন আছে এক পোলা ছাৰ দেৱ যাত্ৰা বুলি কয় কাক বিবাহৰ পূৰ্বদিনা প্ৰথমে নাক নিয়া নমস্কাৰ কৰাৱে দুৰ্গাক আমাৰ এটা কুলাচাৰ নীতি আছে কুলৰ যিটো আচাৰ কুলৰ হ'ল কি আছে বিবাহৰ আগদিনা আমি দুৰ্গা মন্দিৰলৈ গৈ দুৰ্গা কইনাগৰাকীয়ে সেৱা কৰোঁ আৰু সেৱা কৰি পিছদিনাহে বিবাহ আৰু সেই পৰম্পৰা ৰক্ষা কৰি বৰ্তমান সময়ত আমাৰ বিবাহ অনুষ্ঠানবিলাকৰ আগদিনা কি হয় অধিবাস অধিবাসৰ একাষাৰ নাম যিদিনাখনি বৰবিয়া পাতে বৰবিয়াৰ আগদিনা দৰাঘৰতে হওক কইনা ঘৰতে হওক একাষাৰ নাম অধিবাস অধিবাস মানে কালিলৈ আমি এটা শুভ দিন বা শুভ মুহূৰ্তত এটা ভাল কৰ্ম কৰিবৰ কাৰণে আগবাঢ়িছোঁ ভগৱন্তৰ চৰণত এভাগে আবেদন জনাওঁ যেনেকৈ বিবাহ কাৰ্য সম্পন্ন কৰিবৰ কাৰণে বন্ধুবৰ্গ পুৰোহিত নামাচাৰ্য যিটো সময়ত যেনেধৰণে কৰা হয় যেনেকৈ নিমন্ত্ৰণ দিয়া হয় তেনেকৈ ভগৱন্ত পুৰুষকো সেই নামখানিৰ জৰিয়তে অধিবাস পাতি পেলাই অহাকালিলৈ শুভদিনৰ শুভ মুহূৰ্ত যাতে মংগলময়ভাৱে পাৰ হয় তাৰ কাৰণে ঈশ্বৰৰ ওচৰত এভাগি সেৱা আগবঢ়োৱা হয় আৰু এই পৰম্পৰাটো সেই দাপৰ যুগতো আছে আপোনালোকে হয়তো ভাবিছে যে ভাগৱতত আকৌ যাক আমি কৃষ্ণ নামেৰে তৰিব পাৰি সেই কৃষ্ণ পাবৰ কাৰণে লক্ষ্মী আই আৰু দুৰ্গা পূজা সেৱা কৰিছে এয়া হ'ল যুগৰ দাপৰ যুগত পূজা আছে মনত ৰাখিব কলিহে নাই বুলি কৈছে দাপৰ যুগত ৰুক্মিণীয়ে দুৰ্গা পূজা কৰিছে বুলি আমি কলিত দুৰ্গা পূজা কৰিব ভুল সেইখিনিতে হৈ আছে আমাৰ লোকসকলে ক'ব বিচাৰে ওপৰে ওপৰত যে ভাগৱতত ভগৱন্তৰ ভাইজাই দুৰ্গা পূজা কৰিছে কাৰণ দাপৰ যুগত দেৱতা পূজা কৰিলেহে সাৰ্থক হ'ব দাপৰ যুগত কোৱা নাই নহয় আপোনাৰ ৰাম নাম হ'ব দাপৰ যুগত পূজা কৰিবলৈ বিধান দিছে দাপৰ যুগত পূজা হ'বই তেতা যুগত যজ্ঞ কৰিবই লাগিব কিন্তু কলিত পূজা আৰু যজ্ঞ কৰিলে নহ'ব আপুনি যদি দাপৰ যুগৰ কৰ্মটো কৰে তেতিয়া ফল নহয় আপুনি ডেট যোৱা টেবলেটটো খালে আপোনাৰ বেমাৰ ভাল হ'ব কাৰণ সেইটো ডেট গুচি গ'ল কাৰণ দাপৰ যুগ শেষ হৈ গ'ল কাৰণ দাপৰ যুগত পূজা আছে কাৰণ চাৰিটা যুগত চাৰিটা বিধান দিছে সেই বিধানমতে কাম কৰিব আপুনি ডক্টৰৰ ওচৰলৈ গৈছে ডক্টৰে যিখন প্ৰেছক্ৰিপশ্যন লিখি দিব যিটো ঔষধ লিখি দিব সেইটোৱে খাব লাগিব আপোনাৰ টেবলেট পৰি থকা তিনি বছৰমানৰ আগৰ টেবলেটটো খালে হ'ব নেকি আপোনাৰ ৰিয়েকশ্যন হয় আপুনি মৃত্যুমুখত পৰিব লাগিব মই প্ৰশ্ন উত্তৰটো শিকাই দিছোঁ আপোনালোকে কথাখিনি বুজিবলৈ যত্ন কৰিব কেতিয়াবা আপোনাৰ লগত কোনোবাই কষ্ট কৰিব পাৰে বা এনেকুৱা বাম পণ্ডিত আছে তেখেতলোকে ক'ব বহুতে কয় আমাৰ লগত যুক্তি তৰ্ক কৰিছে যে ৰাৱণক পঢ়িবৰ কাৰণে ৰামচন্দ্ৰই যজ্ঞ কৰিছে সেইটো তেতা যুগৰ কথা তেতা যুগত যজ্ঞ প্ৰচলিত হৈ আছে কাৰণ তেতা যুগত যজ্ঞ কৰিলেহে কামত আহিব দাপৰ যুগত পূজা কৰিলেহে হ'ব তাত বিধান দিয়া আছে কিন্তু কলি পূজা আৰু যজ্ঞ কৰ্মৰ দ্বাৰা সফল নহয় কেলে নহয় পূজা আৰু যজ্ঞ কৰিবৰ কাৰণে যিখিনি ব্যৱস্থা লাগে সেইখিনি কলিযুগত নাই যদি থাকিলেহেঁতেন আপুনি কলিযুগতো যদি বিধান দিলেহেঁতেন কৰিব পাৰিলেহেঁতেন গতিকে আমি সকলোখিনি পিটিকা দি পিটিকি পেলাই খাই দিলেই আপোনাৰ বেমাৰ ভাল নহয় গতিকে যিটো আপোনাক বিধান দিছে যিটো যুগত যিটো ব্যৱস্থা সেইমতেহে কাম হ'ব নহ'লে বাৰু আপোনালোকে হয়তো প্ৰশ্ন কৰিব পাৰে যে কলিযুগত আমি মোবাইলেৰে কথা পাতিছোঁ
তেতিয়া দেখো কৃষ্ণই দেখো উৎপিলিলে মোবাইলে ঘুরি লব পাইলে কারণ হে যুগত মোবাইল নাই আর নাই কারণে মোবাইল ব্যবহার নহয় চিঠি ব্যবহার হচ্ছে আর আজি পরি যুগত আমার মোবাইল আছে মোবাইল থাকার কারণে আমি মোবাইলের দ্বারা কথা বতরা পাতি লব পারি গতি ইয়াকে কইছে যুগ ধর্ম মিনতি বচন বোলা সর্বজন শুনিও শাস্ত্রর মর্ম আপনার উপল চোয়া যেতে তেলে নিরিবাহা যুগ ধর্ম এটা যুগ ধর্ম কি আমার কলি কেবল কৃষ্ণ নাম বা হরি নাম কথাটো আপনাকে বুঝি পাইছে না কোনোবাই হয়তো আপনার এনে ধরনের কই পেলায় শুনাই পেলায় আপনার মতিভেদ করব পারে তার কারণে আপনাদের প্রস্তুত থাকিব ভাগবতর মাধ্যমে মই এই কথাটা স্পষ্ট করে দিছো ধন্যবাদ হে রাম মই প্রভু হে হিদিনা মন্দিরর বাদ হুয়া যাইবু মহা মায়া পুজি বাক গৃহক আহন্তে শুনি হে হি বেলা বন মালি অপয়াকে হরি বা আমাক সেইদিনাই মই মহামায়া পূজা কৰিবৰ সময়ত মই মন্দিৰলৈ যাম কাৰণ মই ৰাজ্যৰ পৰা বাহিৰ হৈ যাম আৰু তেতিয়াই তুমি মোক হৰণ কৰি লৈ যাব অইনাহে টেঙৰ আছিল অইনাহে আচলতে ল'ৰাক পলুৱাই দিয়া বুজি নিদিয়ে নহয় বাৰু যিটো ৰুক্মিণীও আজি বুজি দিছে ক'ত যাম কেনেকৈ যাম কেনেকৈ তুমি হৰণ কৰি নিবা গতিকে কইনাগৰাকীয়ে বা আইগৰাকীয়ে যদি সুযোগ আৰু সুবিধা নিদিয়ে কেতিয়াও পুৰুষে সুযোগ আৰু সুবিধা ল'ব নোৱাৰে ভাগৱত ভাগৱত মানে আমাৰ জীৱনৰ গল্প মাত্ৰ নাম কাহিনীবিলাক বেলেগ ধৰণে দিছে আপোনাৰ জীৱনত ঘটি যোৱা প্ৰত্যেকটো ঘটনা প্ৰত্যেকটো কথা ভাগৱত আছে আমি অভিভাৱক পাতোঁ সেয়া পালে মানে তুমি বুজাই দিছোঁ কেলৈ অভিভাৱক পাতিব লাগে আজি আমাৰ কাইলৈ যিখন বিয়া আছে আজি নিয়মতে নাম কথা হ'ব কাইলৈ শুভদিনৰ কাৰণে অভিভাৱক আমি অভিভাৱক পাতিছিলোঁ মনত আছে ভাগৱত কাৰ্যসূচী আৰম্ভ কৰাৰ আগদিনা আমি নাম এষাৰ গাইছিলোঁ নে পঢ়ু ঈশ্বৰৰ আগদিনাখনি আহিছিলে আমি গধূলি নাম এষাৰ গাইছিলোঁ নে এইবিলাক কথা আমি ভাগৱতত পাই লৈছোঁ গতিকে আমি অভিভাৱ কৰিছোঁ প্ৰত্যেক দিনা তোমালোকৰ মাংগলিক কৰ্ম হ'লে আগদিনাৰ নাম এষাৰ হ'ব ভগৱানৰ স্মৰণ নিশ্চিন্তা আপুনি কাইলৈ ফাইনেল ন কাইলৈ আপুনি কামেই কৰিব তাৰ আগত আপুনি ভগৱানৰ লগত কথা ক'ব পাৰিব পাৰ্মিশ্যন কেতিয়া লাগে আপুনি আপোনাৰ কাম ভাগ কৰিবৰ কাৰণে অনুমতি কৰিব কাৰ পৰা অনুমতি কৰিলে জগতৰ ঈশ্বৰ পাৰ্মিশ্যন নোহোৱা আপুনি কেনেকৈ কাম কৰিব এই পাৰ্মিশ্যনটো হ'ল ধন্যবাদ কিন্তু আমি নাজানো জানিবও নিবিচাৰোঁ সেই সময়লৈ লক্ষ্য নকৰি বালিয়ে চালিয়ে ফল মূল হয় যেনে তেনে বস্তাত ফুৰাই আছো গতিকে যেনেকৈ মন যায় তেনেকৈ জানি যাওঁ প্ৰত্যেকটো কথা আমি নুবুজা নজনাৰ কাৰণে বহুত কামে কৰোঁ আজিৰ পৰা আপোনালোকক এই কথাটো জানি থওঁ এটা কথা শিকি থওক ভৱিষ্যতে আপোনালোকৰ মাংগলিক কৰ্ম হ'লে তেনেকুৱা বিয়া বাৰু কাৰ্য হ'লে অধিভাৱ পাতিব লাগে কিন্তু কাৰ পৰা আকৌ আপোনালোকৰ অনুমতি লোৱাৰ প্ৰয়োজন নাই ধৰি বাবা যাৰ যাৰ বিয়া পাতিবলগীয়া আছে বা শুভদিন আছে মই আজিয়ে কৈ থৈছোঁ কাৰোবাক সুধিব নোৱাৰে যে আমি অধিভাৱ অধিভাৱ কেলৈ পাতিম আমি জানো ভাগৱত পাই ধৰিছোঁ এইটো আকৌ কোনোবা এজন মানুহক সুধি বিভ্ৰান্ত হোৱাৰ প্ৰয়োজন নাই বা কোনোবা এজনে ক'ব বাদ দিয়া কাইলৈ পাতিলেও হ'ব আজিতো আকৌ নাম খাকেই হ'ব আপোনাৰ বিভিন্ন ধৰণে ক'ব কিন্তু পূৰ্ব পৰম্পৰা আছে আৰু ভাগৱতৰ এই কথা কৈছে আৰু আমাৰ গুৰুসকলেও এই কথাবিলাক আছে আৰু আমাৰ যিখন বিবাহ বিধি তাকো ইয়াত এই কথা লিখা আছে হে ৰাম যিয়ে দেৱে বোলা কি কাৰণে এতেকে প্ৰবন্ধ কৰা শিশুপাল সৰ্বপুণা কৰ তাকে বৰা স্বামী কৰি বুলি বাহা যদি হৰি তেবে শুনা মোৰ উত্তৰ ভগৱানৰ প্ৰভুত যেতিয়া ভাইগৰাকীয়ে সবাংগ সুন্দৰ বুলি গুণ গোসানী চিঠিখন লিখিলে ভগৱানৰ প্ৰভুৰ অকণমান গৌৰৱ আহিছে আমি কাৰোবাক ভাল বুলি ক'লে আমাৰ গাটো ভাল লাগি যায় নহয় এতিয়া ভগৱন্ত পুৰুষে কৈছে অভিমান কৰি কৈছে হেৰা এই শিশুপালে দেখোন হ'ব তেওঁলোক স্বামী মৰিলে তোমাৰ কি ক্ষতি কৰা তেওঁকে কৰা অলপ পাৱাৰো দেখাইছে আমালে হে ভগৱন্ত পুৰুষে মানে এবাৰ অকণমান
তেও জানে আমাৰ কথা কিন্তু তথাপিতো ৰুকুনি কৈছে শিশুপালন কি তুমি বেয়া লাগিল সৰ্বমনা কৰো ঠিক তেওঁকে তুমি স্বামীকৰণ কৰা আকৌ মোক নিমা অকণ হেপিয়া কি কৰা কেনে পা পা তেওঁকে কৰা তেতিয়া ৰুকুনি দেৱী আকৌ কৈছে তুমি যদি সেইটো কথা ক'ব বিচাৰিছা তেন্তে মই তাৰ উত্তৰ দিব শুনা কি উত্তৰ দিছে তাকে পৰা স্বামী কৰি বুলি বাধা যদি হৰি তেনে শুনা মোৰ উত্তৰ মোৰ উত্তৰটো শুনা উমাপতি সমহর মহন্ত সকলে তার বাঞ্ছে পদ পঙ্কজর ধুলি হেন তুমি মাধবর প্রসাদ না পাও তেলে তেবে জীব তেজি বহনি উমাপতি মানে কোন শিব শিবর ভাইটা উমা বলি উমানন্দ নাম শুনিছে নহয় উমাই যাক আনন্দ দি আছে সেইজনৰ নামে উমানন্দ তাৰমানে শিৱ শিৱৰ পাৰ্বতী আনন্দ উমা সেইকাৰণে ইয়াত কৈছে উমাপতি সমহৰ শিৱৰ সৈতে বা ব্ৰহ্মাকে ধৰি যিসকল একান্ত ভৱাতে তোমাৰ সদায় পদৰ ধূলা হিৰত লৈ থাকে আৰু তোমাক তোমাৰ প্ৰসাদ বহন কৰে আৰু সেইজনৰ নিচিনা যদি কেতিয়াবা তেওঁ পদধূলি তুমি নিদিয়া বা বঞ্চিত কৰা মোক যেনেকৈ তুমি অন্য স্বামী ভজিবৰ কাৰণে তুমি মোক পৰামৰ্শ দিছা তেন্তে কি খুলি কৈছে হেন তুমি মাধৱৰ প্ৰসাদ নাপাওঁ যেনে তেবে জীৱ তেজিবো হ'ব তেতিয়া মই প্ৰাণেই নাম আমাৰ অসমীয়া ভাষাত মই চুইচাইড কৰি দিম সেইটো শাস্ত্ৰ ভাষা আমাৰ কাৱলীয়া মানুহে ক'লে তই যদি মোক নিবলৈ নাহ স্বামীকো ভাৱে মৰু দিম একেটাই কথা আত্মহত্যা মানে আত্ম মানে নিজে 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 হত্যা হওক আত্মহত্যা বুলি কয় আত্মহত্যা কৰিব ইয়াৰ ভাগৰ চাবা তুমি মই জীৱন তেজিবি অৰ্থাৎ ত্যাগ কৰিবি হে ৰাম শিশু পালনী পতিক বিস্তাৰ অধিক শিশুপালক ৰুক্মিণীয়ে নিজে বিস্তাপ যদি এবাৰ চাব পাৰে কিন্তু শিশুপালক কেৰাহীকো নাচে ইমানো তোমাৰ ৰাতুল চৰণ মই প্ৰত্যেক দিনে চিন্তা কৰি আছো আৰু তোমাৰ ৰাতুল চৰণৰ বাদে আৰু মোৰ বেলেগ কথা চিন্তা কৰাৰ প্ৰয়োজন নাই এয়া হ'ল ভক্ত আৰু ভগৱন্তৰ ভাৱ আমাৰো ভক্তিভাৱবিলাক তেনেধৰণে দিব আমি ভগৱন্তৰ কাৰণে নিজৰ মন প্ৰাণ তেজিব পাৰিম কিন্তু ভক্ত ভগৱানক ভজিবলৈ হ'লে আপোনাৰ মাজে মাজে অগ্নি পৰীক্ষা আহিব আপুনি কিমান আপুনি ভগৱন্তৰ প্ৰতি আপোনাৰ দৃঢ়তা আছে মই সঁচাকৈ কৈছোঁ ভাগৱতে কৈ যোৱা কথা মৃত্যুটো আপোনাৰ মোৰ সকলোৱে আছে দুদিন আৰু দুদিন পাছ কি কৰিব আপুনি সকলো কথা আপুনি এদিন মানিবই লাগিব আজি উৰিষ্যাত 290 জন মানুহ ঠিকাদাৰ হৈছে এইডোখৰে তেওঁৰ খোলা মাৰি আৰু কিমান মেডিকেল চলি আছে থিতাতে মৰাই 290 জন মেডিকেলত লাহে লাহে মৰি 300 পাৰ কালি পৰহি সেই জালুকবাৰীত ইঞ্জিনিয়াৰিং কলেজৰ 7টা কলৰ প্ৰাণ গৈছিলো কি কৰিব পাৰি গতিকে জীৱনত আপুনি মই একো কৰিব নোৱাৰোঁ কৰিব পাৰিব মাত্ৰ এজনে তেওঁৰ ওচৰত অৰ্পণ কৰিব অৰ্পণ কৰক মই বাৰম্বাৰ কৈছোঁ ভাবাতৰি নাভাবক জীৱনত নাভাবিবলগীয়া নুনুবলগীয়া ঘটনা হয়তো আমাৰ জীৱনত আহি আছে আজিলৈকে ঠিকেই আছে কালিলৈ কি আছে কোনে জানে সেই ল'ৰাকেইটা পিতৃ মাতৃয়ে জানিছিলে নেকি কিমান আশা কৰি সেই তাক পঢ়াইছিল মেধাবী চাওক বহুলোকে এপইণ্টমেণ্ট আনি ঘৰ নাপালে ৰাস্তাত এক্সিডেণ্ট হৈ এপইণ্টমেণ্টলৈকে ঢুকাব লাগে এয়ে হ'ল জীৱন গতিকে ভগৱানৰ চৰণত সমৰ্পিত ভক্তি হৈ থাকক যি কৰিবলৈ আছে তেওঁ কৰিব লাগিব গতিকে এই কথাটো আমি অকল কৈ থাকিলেই নহয় ভাগৱতত আসনত বহি কৈ থাকিলেই নহয় আমি কিমান পালন কৰিব পাৰিছোঁ পালনটো আটাইতকৈ ডাঙৰ বস্তু বাবাই সমাজ কৰে আমি কথাটো বেছি কওঁ পালন কৰোঁ পালন কৰোঁ এয়া মই আজি আপোনালোকক ক'বলৈ পাই মোৰ মনৰ মাজে ভগৱন্তে সেই দৃঢ়তা আনি আৰু মাক মই ধৈৰ্য ধৰিব বুজাইছোঁ তেওঁ অলপতে ফিউজ হৈছে মাক কি দৃঢ় মই কৈছোঁ যে যদি আমি ল'ৰাটো যদি বেলেগ এটাও দেখিলোঁ তেতিয়াও তুমি মানি ল'ব লাগিব জীৱনত সত্য সেইটোৱে
যে যিটো হবলগীয়া আছে হবই আর তার আপনার মূল কোনো ধরনের ব্যবস্থা নাই গতি এই কথাটো এই প্রাসঙ্গিকতে কলো আজি রুক্মিণীর ভগবানের প্রতি যে দৃঢ়তা যে তোমাক যদি মানে নেপাও তেতিয়া জীবন কি তো আমি জীবন এই দিব পারিব লাগিব পারিব লাগিব এই হল ভগবানের কারণে আপনি কিমান ত্যাগ করব পারিব কিমান ত্যাগ করব পারিব ত্যাগ করব নহয় এতিয়া খবর আছো আমি মোবাইলটো অফ করে লোক এইগুলো বহু মানুষ বহুত নামী মানুষ মোবাইলটো অহার লগে নামের আশীর্বাদ উঠি গেছে নাম মোবাইল বুঝি আয়োগে ফোন কৰিছে আয়োগে একদম নামের আশীর্বাদ আছে আর নাম কি বুঝি আছে আমি খন্তেক সময় মই সেইকাৰণে প্রারম্ভিক আপনার কৈছো যিকোনো সময় আমি বহিম ভগবানের শরণত আমি সমর্পিত করে দিই আর বেলে কথা চিন্তা করলে হে রাম হে গোপাল নিপতিক বিস্তাপ অধিক দেখো চক্ষু না চাওতে রি তোমার রাতুল দুই চরণ হিয়াত আজি রুক্মিণীয়ে চারি সত্য পাইছে আর চারি সত্য করে কৈছে তুমি মোক নিরাশ নকরিবা তুমি মোক উদ্ধার করা তোমার মূল বুকত প্রাণ হিসাবে মই স্থাপন করছো আর আমিও তিনি সত্য খাই আহিলো হে প্রভু তোমার বাদে আর বেলেগ নহজু তোমাতেই মই হরণ গ্রহণ করেছো আর গুরুর বাক্যসর হরণ লৈছো ভগবানক শ্রেষ্ঠ করে আর ঘুরি আহি অত মূল গাই আছো তোর মূল গাই আছো অত প্রসাদ খাইছো তোর প্রসাদ খাইছো জেগেছে মনত ব্যবিচাৰী ধর্ম করলে ধর্ম আপনার রক্ষা নকরে আপনি ধর্ম রক্ষা করলে আপনার ধর্ম রক্ষা করে আপনি ধর্ম রক্ষা করে অকমান কিনা হওয়ার লগতে আমার কর্তব্য চলবে ঈশ্বর বাদে যোনে যি ঈশ্বরের ওপর আপনার কি দৃঢ়তা আছে আপনি নিজে নিজক দুখিছে এইটো কি দৃঢ় আমি আমার সময়তে আমার পরীক্ষা করলে যেটা আমার বিপদতা হয় যেটা ভরি এটা ভাঙে তার ওসব কোনডাল দুর্বল মানে ভরি ভাল পাও কি কেউ নাভাবো যে মূল কর্ম হয়েছে ঈশ্বরে ভাল এরাম শুনি উপহাতি রুক্মিণীর দেখি উভকতি যে চিত্র মাধবত করা সত্র আনকনা যাওক মূলপতি মাধবকে তুমি সত্য করা আর ভগবানকে আপনি কব লাগবে হে প্রভু তোমার চরণের বাদে যাতে বেলেগত মূলমতি নহয় এইখানে আপনার ভগবন্তেই কৃপা করে থাকবে এজন মানুষ একশরণীয়া হয়ে থাকবর কারণে হৌমূল্য হব নয় একশরণ ইমান সহজ বস্তু নয় আর ইমান টান বস্তু নয় ভগবন্তে কৃপা করে দিব আর ভগবন্তে যেটা কৃপা করব আজি মোর ভালো লাগছে এইখান সমাজত থাকিল কাইলে মোক কারবার বেয়া লাগলে সিখন সমাজলে গলো আর এখন কি থাকে এখন এখন যুক্ত কথা মূল জীবনত দৃঢ় করে ললো আর মূল পিছফাল বা যান সমস্যা নাহক মূল কিন্তু ভগবানের বাদে আর মূল বেলেগ কথা চিন্তা করব নয় কারবাক ধর্ম করা নাই কারবাক ভক্তি করা নাই যখন সমাজত থাকি আপনি যুক্ত লাইন বা যুক্ত মারাত আপনি থাকি পেলায় ঈশ্বর চিন্তা করেছে কালিলে পহিলা তৎক্ষণাৎ আপনার মারটো কেনে সলনি হয় এই নাকি আপনার মূল ভক্তি আজি রুক্মিণীয়ে কথা কৈছে যে
Huniuko Havahado, Huyaki Nihoboto Rukmini of the Hugh Hopati, Zeveasa Dihosito, Madhoboto Parahoto, Anoko Razakumu, Anosho Motu Nazai, Uruva Motu Hepuribu Ware, Itu Homo Shore, Akhnatanabo, Lagi. Amahamaki Sakiho, Zanuzono, Jibo Koribor Karne, Sintakola, Politics Koribor Karne, Homo Koribo. हे राम कृष्ण के है पूजी गो कृष्ण के है भजी गो कृष्ण रे है लई गुण नाम एही भक्त करि मने अनंत कंदनी भने निरंतर Krishna Hari Ram.